ঢেকীয়াজুলী নগৰৰ ত্ৰিমূৰ্তি ভৱনত অনুষ্ঠিত হোৱা সদৌ আদিবাসী প্ৰাক্তন অস্ত্ৰধাৰী সংযুক্ত সংঘ অসমৰ সাধাৰণ সভাৰ সামৰি পৰে উল্লেখযোগ্য যে আদিবাসী শান্তি চুক্তিৰ লগতে বিভিন্ন বিষয় সামৰি ত্ৰিমূৰ্তি ভৱনত সংগঠনটোৰ সাধাৰণ সভা অনুষ্ঠিত হয় অনুষ্ঠিত হোৱা সাধাৰণ সভাত আদিবাসী প্ৰাক্তন অস্ত্ৰধাৰী সংযুক্ত সংঘ অসমৰ কেন্দ্ৰীয় সভাপতি বিশাল ধানোৱাৰ সম্পাদক বলৰাম মুৰাৰী বিত্ত সম্পাদক বিকাশ চুৰিন আৰু কুণাল মানকিৰ লগতে সংগঠনটোৰ শোণিতপুৰ বিশ্বনাথ আৰু ওদালগুৰি জিলাৰ প্ৰাক্তন সৈনিকসকলৰ উপৰি বিভিন্ন দল সংগঠনৰ নেতৃত্ব উপস্থিত থাকে সাধাৰণ সভাৰ সৰ্বসন্মত ঢেকিয়াজুলিৰ শ্বহীদ দয়াল দাস পানিকা খেলপথাৰত ছেপ্তেম্বৰ মাহৰ পোন্ধৰ তাৰিখে আদিবাসী শান্তি চুক্তি দিৱস উদযাপনৰ সিদ্ধান্ত গ্ৰহণ কৰে লগতে উক্ত সভাতে আদিবাসী শান্তি চুক্তিৰ উদযাপন সমিতি গঠন কৰে আমি সংগঠনে চুক্তি কৰিছিলো এই চুক্তিত প্ৰতিজন ব্যক্তিৰে অধিকাৰ আছে আদি অশী লাখ আদিবাসীৰ অধিকাৰ আছে আৰু এই অধিকাৰৰ ক্ষেত্ৰত আমি সমগ্ৰ আদিবাসীক একেলগে একৰ্ড ডে পালন কৰিব হয়তো সমৰ্থ নহয় তাৰ কাৰণে আমি আমাৰ যদিও কাউঞ্চিলৰ ফালৰ পৰা কৰিছে যদিও আমি এক্স মিনিটৰ ফালৰ পৰাও আমি দয়াল পানিকা খেলপথাৰত আয়োজন কৰি আছোঁ সেয়ে অসমৰ চুকী গুলি যিমান আদিবাসী ৰাইজ আছে সেই একৰ্ড ডেত সহযোগ কৰাৰ কাৰণে আহ্বান জনাইছোঁ আৰু ঢেকীয়াজুলী বিশেষকৈ অদালগুৰি শোণিতপুৰ আৰু

আমাৰ এন কে এছ হুণ্ডাই ডিলাৰত অ'পেন চেলছ কনচাল্টেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত ছেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেঞ্চিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন পষ্ট হাইড্ৰলিক লিফ্ট ফুল্লী ট্ৰেইনমেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি ফুল্লী অট'মেটিক কাৰৱাছৰ ফেচিলিটিও আছে লগতে এন কে এছ হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল চাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে য'ত হাইড্ৰলিক লিফ্ট ৱাচিং ফেচিলিটি হুইল বেলেঞ্চিং টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে এন কেএছ খুন্দাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক